আজি আমি বনাম ভেন্ডিৰ চৰচৰি। ভেন্ডিৰ চৰচৰি বনাবলৈ হ'লে মই 250 গ্ৰামমান ভেন্দি লৈছোঁ আৰু দুটা বিলাহী লৈছোঁ। আলু কেৰাহীত দেখিছে আপোনালোকে তেল দিছোঁ, অলপমান জিৰা দিছোঁ, পিঁয়াজ অলপমান, এটা শুকান জ্বালা, কেঁচা জ্বালা দুটামান, এতিয়া পিঁয়াজখিনি ভাজিম অলপমান ৰঙাকৈ, তেজপাত দিছোঁ দুটামান, হৈ গ'ল মোৰ পিঁয়াজখিনি ভাজা। হালধি দিছোঁ পৰিমাণ মতো, এতিয়া মই সৰিয়হ অলপমান মিক্সাৰত পেষ্ট কৰি লৈছোঁ, শুকান জ্বালা অলপমান, আদা আৰু নহৰু 2-3টামান, আৰু পিঁয়াজ সৰু পিঁয়াজ এটা, মছলাখিনি ভাজিম অলপমান, নিমখ দিলোঁ, আমি সৰু সৰুকৈ ভেন্দি ভাজিও খাওঁ আৰু দালিতো গোটাল গোটালকৈ দিওঁ আৰু গোটাকৈ। এতিয়া আজি মই ভেন্দি চচৰি বনাম, ডাঙৰকৈ মই কাটি লৈছোঁ ভেন্দিখিনি, ইয়াত দেখিব পাৰিছে। আলু দুটামান দিছোঁ দীঘল দীঘলকৈ কাটি, ভেন্দি দীঘল এইকাৰণে আলুও দীঘল দিব লাগে, তেতিয়াহ'লে ভাল লাগে, সৰুকৈ আলুটো দিলে ভাল নালাগে। এতিয়া মছলাখিনি ভাজিম মই, ইয়ে চাব পাৰিছে আমি ঘৰত এনেকৈ ভেন্দি চচৰি খাওঁ, বেলেগৰো চচৰি খাওঁ, ডাটাৰো চচৰি খাওঁ, এয়া ঢাকি দিছোঁ অলপ সময়মান, এয়া চাব পাৰিছে ইমান ধুনীয়া গোন্ধ ওলাইছে চচৰিটোৰ, কালাৰটো ইমান ধুনীয়া হৈছে। অলপ পানী দিম, মছলাৰ পানী মই ৰাখি দিছোঁ, পেলোৱা নাছিলোঁ, বেছি পানী দিব নালাগে, অলপ সিজাৰ বাবেহে দিব লাগে, বেছি পানী দিলে ভেন্দিটো গেলি যাব, খাবলৈ ভাল নালাগে। অলপ শুকান শুকানকৈ ৰাখিলে ভাল লাগে চচৰিটো দালিৰ লগত, এনেও ভাতৰ লগত খাব পাৰি। আমি ঘৰত এনেকৈ ভেন্দি চচৰি খাওঁ, এয়া হৈ গ'ল মোৰ ভেন্দি চচৰি, চাব পাৰিছে। বেছি জ্বলো ৰখা নাই, বেছি শুকানকৈ ৰখা নাই, অলপ অলপমান ৰাখিছোঁ কচানৰ নিচিনাকৈ। গৰম মছলাও দিব পাৰি ধুনীয়া গোন্ধ হ'বৰ বাবে, এই চাব পাৰিছে কালাৰটো ইমান ধুনীয়া আছে, আপোনালোকে এনেকৈ খাবচোন। আৰু পাৰিলে বেলেগক শ্বেয়াৰ কৰিব বনাই কেনে মোৰ নিচিনাকৈ, আৰু কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।